হ্যালো গাইস, ওয়েলকাম টু ডিব্রুগড় পেট। আজি আপোনাৰ ওচৰত লৈ আহিছোঁ এটা গোল্ডেন ৰিট্রিভাৰ মিল কফি। কফিটো বয়স হৈছে 52 ডেজ। কফিটো দাদা এজনে বুক কৰিছিলে, আমাৰ ডিব্ৰুগড়ৰে দাদা হয়। তেখেতে ইউটিউবত ভিডিঅ' চাই মোক বুকিং দিছিলে। কফিটো মই হোৱাটছআপত যিহেতু দেখাই দিয়া হৈছিলে, 3টা 4টা কফি দেখুৱাইছিলে। এই কফিটো পচন্দ কৰিলে, ডাৰ্ক ৰিচ কালাৰ হয় গোল্ডেন ৰিট্রিভাৰ মিল কফি। যোনটো পাউচ চাব পাৰে, হেড চাইজ চাব পাৰে, সাংঘাটিক ধুনীয়া হয় কফিটো। ডিৱাৰ্মিং আপ টু ডেট আছে। কপিটো পচন্দ কৰাৰ কাৰণে এই কপিটো আনি দিয়া হৈছে দাদাজনক। কপিটো মুভমেণ্ট এণ্ড এক্টিভিটি সাংঘাতিক ধুনীয়া, এণ্ড তাৰ গ্ৰোথ সাংঘাতিক ধুনীয়া হ'ব। কপিটো অলপ টপ কোৱালিটি কপিয়ে লৈছে দাদাজনে। নৰ্মেল কপিও কোৱালিটিও পোৱা যায় কম ৰেঞ্জত, কিন্তু এইটো কপি অকণমান কষ্টলি আহিছে। কাৰণ কেলৈ কপিটো কোৱালিটি ভাল, তো চাই থাকিব পাৰে। আপোনালোকক সৰু সৰু কেইটামান ভিডিঅ' ক্লিপ লৈ থোৱা হৈছে, তাকে আপোনালোকক এটেচ কৰি দেখাই দিয়া হৈছে কপিটো। থেংক ইউ ফৰ ৱাচিং দি ভিডিঅ'। আৰু যদি ভিডিঅ'টো ভাল লাগিছে, লাইক কৰিব এণ্ড শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব, তাৰ নেক্সট ভিডিঅ' যেতিয়া আপলোড দিওঁ আপোনাকে ন'টিফিকেশ্যনত পাই যায়। থেংক ইউ।